রাম প্রথমে রূপী ভক্তি ভরা প্রণিপাত করিবা গ্রহণ। প্রভু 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 এইবার এজন মহাভক্তৰ ভক্তিৰ পৰীক্ষাৰ হেতু তোমাক কৈছে মোৰ অধিকে বাৰু কওকচোন প্ৰভু, কোনটো সেইজন ভাগ্যৱান পুৰুষ যাৰ ভক্তি পৰীক্ষা এই জগতত প্ৰতিষ্ঠা হ'ব পুনৰ ধৰ্মৰ মহিমা। প্ৰভু এইবাৰ ভক্তিৰ পৰীক্ষা হ'ব অৱন্তীৰাজ দুৰ্মত নারায়ণ নারায়ণ। প্রভু অবন্তীরাজ দুর্মথেন প্রভু দেওচোন আপোনাৰ পৰম ভক্ত। তেনেস্থলত প্রভু তেনেস্থলত দেউৰে ভক্তি পৰীক্ষা নারায়ণ। প্রভু আমি একোকে নুবুজিলো। প্রভু ভক্তসকলৰ ভক্তি পৰীক্ষাৰ দ্বাৰাই জগতত ভক্তিৰ মহিমা প্ৰচাৰ কৰাই হ'ল আমাৰ প্ৰধান নারায়ণ নারায়ণ। প্রভু কেৱল দুৰ্মথেনৰ ভক্তিৰ পৰীক্ষাই নহয়, প্রভু আৰু এটি আছে মহান উদ্দেশ্য। নারায়ণ অষ্টপতিৰ কন্যা সাবিত্ৰীৰ সতীত্ব গুণৰ মহিমা জগতত বিস্তাৰ কৰিব লাগিব। নারায়ণ নারায়ণ। চালনাকাৰী ও চালনাকাৰী নিশ্চয় চালনাতে পাৰ্গত। আৰু এই কথাষাৰ মই আগতেই জানিব লাগিছিল, কিন্তু সেই জনাইছো এই সৃষ্টি আদি অন্ত বুজিব পৰা শক্তিকণ মোৰ একেবাৰেই অভাৱ। এই সময়ৰ পৰা সৃষ্টি চলিছে মাথো আপোনাৰ এটি ইংগিতত, আৰু সেই ইংগিতৰ শিক্ষাগত পালেহে মই আপোনাৰ গুণ প্ৰচাৰত সুবিধা কৰিব পাৰোঁ। প্ৰভু আৰু কওকচোন প্ৰভু, কিদৰে ৰজা দুৰ্মথেনৰ ভক্তি পৰীক্ষা আৰু সাবিত্ৰীৰ সতীত্ব গুণৰ মহিমা এই জগতত কৰিব প্ৰকাশ? কওক প্ৰভু। অৱন্তী ৰাজ্যৰ ৰাজসিংহাসন সেনাপতি উগ্ৰসেনৰ দ্বাৰা অৱৰোধ কৰি ৰজা ৰাণী পুত্ৰ সহিতে বনলৈ খেদাই বনবাসত অশেষ কষ্ট ভোগ কৰাব লাগিব। অন্যহাতে
অষ্টপতির কন্যা সাবিত্রী লগত দুইমত সেনাৰ পুত্ৰ সত্যবানৰ বিবাহ কাৰ্য সমাধান কৰিব নারায়ণ নারায়ণ কিন্তু দেৱৰ্ষি প্রভু অষ্টপতিৰ কন্যা সাবিত্ৰীৰ প্রভু সতীত্ব গুণৰ প্ৰভাৱত ধৰ্মৰাজক পৰাভূত কৰি নারায়ণ স্বামী জীৱন দুইমত সেনৰ হেৰুৱা ৰাজধন প্রভু ঐশ্বৰ্য বিভূতি সকলো গুণৰ ঘূৰাই অনাৰ ব্যৱস্থা কৰিব লাগিব নারায়ণ নারায়ণ প্রভু অষ্টপতিৰ কন্যা সাবিত্ৰী আৰু দুইমত সেনাৰ পুত্ৰ সত্যবানৰ বিবাহৰ এবছৰ নৌহতে নারায়ণ অৰণ্যৰ মাজত সৰ্পদংশনৰ দ্বাৰা প্রভু সত্যবানক নিধন কৰা হৈছে নারায়ণ নারায়ণ গতিকে দেৱৰ্ষি প্রভু তুমি মোৰ এই সকলো কাৰ্যত সহায় কৰিব লাগিব ভাল প্রভু যিহেতু তুমি এতিয়া তোমাৰ কৰ্তব্যত হোৱা আৰু আমি আমাৰ কৰ্তব্যত সকলো ভাল ব্রহ্ম পুনঃসবায়ু তব সরদা প্রণিপাত জানাই দাখিয়েবে মাকে সুবিদায় ঈশ্বর পর ব্রহ্ম এ সসিদা এরাম খাতি সুমাধব সুদে প্রাণ মাধব এ ভগতি বলিয়া দিয়া এ পুপত রূপত লোতু মারনা লম্বত করিবা দয়া এ হরিরা রাম Krishna Rama